মই কন্দুৱাইছো তুমি কান্দিলা দৰ্শকে কান্দিলে হহাই হাঁহিলে ময়ো কন্দুৱাইছো তুমিও কান্দিলা দৰ্শকে কান্দিলে হহাই হাঁহিলে থাকি গ'ল মাথো ঘৃণা খং অভিমান চকু পানী আৰু ক'বলগীয়া বহুতো কথা এই যে ঘৃণাৰ পিছতো হাঁহি এটা মাৰি তুমি মোক সোধা আৰু মই তোমাক কেনে আছা ভালে আছাতো আছো ভালেই তোমাৰ আছো দেখিবলৈ আগৰ দৰে ধুনীয়া হৈ আছানে দেট কি যে কোৱা আজিকালি সব আগৰ দৰে আছেনে এৰা সূৰ্য উদয়ৰ লগতে আৰম্ভ হৈছোন দিন আৰু অস্তুদয়ৰ পিছতে ৰাতি আৰু তোমাৰ মোৰনো কি আৰু একেই আচ্ছা কলা ৰংটো তোমাৰ এতিয়াও প্ৰিয় নে তোমাৰ এতিয়াও মনত আছে আছে এতিয়াও মই আখনে তোমাৰ সপোনত টোপনি আহিলেহে সপোন দেখিব পাৰি আচ্ছা বাদ দিয়া এতিয়া ক'ত আছা সেইটো কোৱা হোষ্টেলতে মাজৰাতি চাদত গৈ এতিয়াও তৰা চোৱা চাও কিন্তু তৰাবোৰচোন আজিকালি আগৰ দৰে উজ্জ্বল নহয়ও কিয় কি হ'লনো বস্তুবোৰ হেনো ওচৰত থাকিলে উজ্জ্বল হৈ থাকে আৰু দূৰৈত গ'লে ধূসৰ হৈ পৰে চাগে সেইবাবে বাৰু বাদ দিয়া ঐ শুনাচোন কোৱা যোৱা ৰবিবাৰে তুমি চানমাৰীৰ ফালে আহিছিলা নেকি দেখা যেন পালো নাই যোৱাও সেইদিনা মোৰ গা বেয়া আছিলে কাকাক যে দেখা নহয় তুমি কিয় কি হ'লনো ডক্টৰ তাত গ'লা এই যে কেতিয়াবা অচিনাকিজনকো মই বুলি ভাবি নেদেখা হোৱালৈ বাট চাই ৰোৱা এই যে অসুখ বুলি ক'লে উচ পিচাই উঠো আমি ইজনে সিজনে কৰবাতচোন বুকুখন আজিও চিৰিংকৈ উঠেও মই কন্দুৱাইছো তুমি কান্দিলা দৰ্শকে কান্দিলে হহাই হাঁহিলে